Namo Bhagavate Vasudevaya. Govinda Vishwapita Sri Krishna Gitar Dadah Adhyay Bhakti Yog. He punarupi Arjuna korila pranipat upadakhin kori juni lanta jurahat. He Krishna kahamuni hena bhulila Arjuna. O aro eka sankhayami lila mura mane a purvata muha kahena e kohila gohai o gyana bina niste dana karu goti nai e be koho eka doho adhara antata e bhakti khe parama tatta Gujja Muramata Ajnara Bhakti Ramadhe Ekunuma Pradhan Ojadi Dayavase Mukta Kaha Bhagaman Ekisne Bule Khadu Pasna Kurila Arjun Otaharani Naya Kahu Habodhane kun, e anoto no bhoji matra, e mute bhojoi nitra, e muta mano nibekhibe, adriha karisita, e parama sadhaye muka korile kahar, otato mura pana situ. Moyo bhoilo tar Arjun Pannabar madhyam dam amar dehtotto Arjun hol jibatma bujhno jibatma to ke Arjun bole jana jay jehetu shuddha jiboy he gita bhagor shunibo pare jibor logot jodi khonchota punnor bhag na thake tetale gita bhagor shobon kirtan koribo noare Arjun agar tanaman mara hoi dharma aru murti tanai hoi nayan nishi lagat jugamay sadhana korisile ei jugamay sadhanar bolot teo lagat jikini sanchita punya lagisile ei sanchita punyar babe ebar nayan ahi krishna rupot janma lole aru teo nije ahi Arjun rupot janma lole sei punyar sanchita phalor babe teo dapor jugot bhagavan krishnar mukha padme ei gita shastra shravan koribole pare Ida Arjun hol jibor jibor logot thake sankhoy dukh hoy piya sankhoy bilak jibor dharma eto kana Arjunor monot sankhoy thakise gitar dadosh adhyay dadosh adhyay jagrot hoa sankhoy tu hol etu je iyar agote ekadosh adhyay loke bhagoban krishnoi tam janibole disil je bhagobanor gyan aru bhagobanor korma e duta bor shrestho bostu কিন্তু বিশ্বরূপ দর্শনের পাশাপ যদি একাদশ অধ্যায় যেটা বিশ্বরূপ দর্শন করাই দিলে ভগবান কৃষ্ণর বিশ্বরূপ যেটা ঋষি সকলেও সাধনময় অবস্থার রত হয়ে উপাসনা করে থাকা বিশ্বরূপ অর্জুনে দেখা পালে আর সেই বিশ্বরূপ ভগবান কৃষ্ণই অর্জুনত গীতা কই থাকা যেটা পুরা শুনি থাকা দেখা পাইছে তো অর্জুনের নিজের স্থিতিটো সবল আর সুদৃঢ় করিবর কারণে কৃষ্ণর স্থিতিটো অনুভব করিবর কারণে তো প্রশ্ন করিলে তে তুমি তো কইছিলা জ্ঞান শ্রেষ্ঠ কর্ম শ্রেষ্ঠ কিন্তু তোমাক বিশ্বরূপ তো দর্শন পালো সকলোই তো প্রণাম করি তোমাক উপাসনা করি তোমাক ভক্তি করি আছে আর এটা তুমি কইছা যে ভক্তি হে শ্রেষ্ঠ গটিকে হে কথা মই কেনে কি বুঝিম যে তোমার ভক্তি যে শ্রেষ্ঠ যে তুমি মোর মন ফল হয়তো দূর করা এটা ভগবান কৃষ্ণ হেতু কানে তেও জানাই লৈছে মন মনা ভব মদ ভুক্তা মদিউজি মাম নমস্কর মাম এব বৈশ্য সিয়কতা
panam atmanam matparayana ke shlokake padat ki buli kole je ana to nobhoji matto mute bhojoi nitto mutamana nibekhibe jiho korisitta parama shraddha muko korile ko khar tatamana panohidu moi hoi mutai je jana shraddha bhabe moi ekmatto ishwar mutke shrestha devota kono nai যিজনে মুকে নমস্কার করে মুকে প্রণাম করে মুকে উপাসনা করে এইবলি জন সেইজনের হৃদয়ত মই পান রূপে থাকো মানে সেইজনের মই পানৰ দেৱতা হৈ মই থাকো সেইটো কাৰণে সেইজনৰ মনত কোনো আইৰি নাই ইয়াই মোৰ ৰহস্য লাগি হে রাম ব্ৰহ্ম ৰূপা খৰয় উপা শিবে জি তুলুক ও অভেদ ভাবনা কৰি চিন্তি পাবে মুক এ জ্ঞানর ভক্তির ফল নিষ্ফল ন যায় ও নিষ্ঠা জানি বাহাদুয়ু পথে গতি পায় কি বলি কলে যে জ্ঞানর ভক্তির ফল কেতিয়াও নিষ্ফল নহয় তুমি যে কৈছা যে জ্ঞানত মই যে কলো তোমাক জ্ঞানতকেও ভক্তি শ্রেষ্ঠ কিন্তু জ্ঞানর ফলটো ইমান নিষ্ফল নহয় জ্ঞানতে ফল লাগে এ হুড়া সুরক্ষিত পক্ষী সমা হাতে সম এ পরম দুঃসাধ্য মন ইন্দ্রিয় নিয়ম এ উচিন্তয় ব্যক্ত ব্রহ্ম এ মনয় গোচর এ অব্যক্ত চিন্তন জ্ঞান পথ দুঃখত হে অদৃশ্য চিন্তন জ্ঞান অতিব সংকট ও দেহাভিমানীর জ্ঞান পরম দুর্ঘত এ পুরুষর দেহ অভিমান নাই অজার এ মুক ভক্তি করি সুখে তরয় সংসার হে আনক নভজি হুয়ে অনন্য শরণ এ কায় বাক্য মনে ভজে মুহুর শরণ গতিকে ভগবান কৃষ্ণ ভক্তি তত্ত্বটো তেও কবলি লৈ তেও জনাইছে যে মোক জ্ঞান মার্গেরে সাধনা করাটো বড় জটিল অর্জন মোর জ্ঞান মার্গ মার্গ হল পরম ব্রহ্মর নির্গুণ নিরাকার সাধনা নির্গুণ নহয় নিরাকার মোক আকারবিহীনভাবে তত্ত্বরূপত মোক সাধনা করে জ্ঞানের যোগেদি মোর জ্যোতিরূপক দর্শন করে মোক প্রত্যক্ষ করা অত্যন্ত জটিল সেইটো করবর কারণে একাদশ ব্রত পালন করবে লাগবে আমার একাদশ ব্রতকে একাদশী বলে যে কয় ওই একাদশী যে ব্রত নহয় সেটা এনেই পালন আমার যে একাদশী কিনা নোখাকে থাকে ওই সেটা ভাও ধরা নহয় এই যে তিথিবিলাক যে পালন করে যে সেইবোৰ এনেই পালন করে কোনো শাস্ত্রত গীতা ভাগবতত তেনেকুৱা তিথিৰ কোনো কথা নাই গম পাইছে নহয় এইবোৰ এনেই ভাও ধৰা ব্যৱস্থা ভ্ৰান্তি মানে অন্ধবিশ্বাস বুজি পাইছে নে কথাটো একাদশ ব্ৰত হ'ল একাদশটা নিয়ম তাৰ ভিতৰত প্ৰথমটো হ'ল ব্ৰহ্মচৰ্য ব্ৰহ্মচৰ্য একাদশ ব্ৰত প্ৰথম দ্বিতীয়টো হ'ল সত্য তৃতীয়টো হ'ল অস্তেয় চতুৰ্থটো হ'ল অপৰিগ্ৰহ এই এটা এটা ব্ৰত এনেকে আত্মসংযম কৰি যি জীৱনটো নিয়মিত কৰি ল'ব পাৰে একাদশ ব্ৰতত যিজন সদায় ৰত হৈ থাকিব পাৰে সেইজনে জ্ঞান মাৰ্গেৰে ঈশ্বৰ উপাসনা কৰিব পাৰে কিন্তু তেওঁ সফল হ'ব তাৰে নোৱাৰে গীতাই নিৰ্ণয় দিব লাগিব সেইটো কাৰণে অৰ্জুনক কৈছে যে তুমি জ্ঞান মাৰ্গৰ কথাটোলৈ আটাব নালাগে হে অৰ্জুন অতি অতি শুদ্ধ মাৰ্গ বোলে কি মোৰ ভক্তিৰ মাৰ্গ মোৰ ভক্তি মাৰ্গটো কিয় শুদ্ধ সেইটো কাৰণে যুগটো নামেই ভক্তি যুগ মোৰ ভক্তি মাৰ্গটো কিয় শ্ৰেষ্ঠ যে ভক্তি মাৰ্গত তুমি কায় বাক্য আৰু মন এই তিনিটা বস্তু তোমাৰ লগত আছে কায় মানে আমাৰ দেহটো বাক্য মানে আমাৰ এই বাণীবিলাক মন মানে আমি চিন্তা কৰি থকা ভাবি থকা আমাৰ চঞ্চল মনটো এই তিনিটা বস্তু তুমি মোক অৰ্পণ কৰিবা এই তিনিটা বস্তু যেতিয়া মোক অৰ্পণ কৰিবা তেতিয়া তোমাৰ লগত গুণময় অহংকাৰবিলাক আৰু নাথাকিব যিবিলাকতে সেই অহংকাৰবিলাক প্ৰকাশ পায় এই গুণময় অহংকাৰৰ পৰা যেতিয়া তুমি মুক্ত হ'বা তুমি অনন্যভাৱে মোক আশ্ৰয় ল'ব পাৰিবা মোক অনন্যভাৱে আশ্ৰয় লৈ যেতিয়া তুমি মোক বুজিবা মোক চৰণত তুমি যেতিয়া একান্তভাৱে শৰণ ল'বা সেই বিপত্তিয়ে তোমাক হাৰিব উদ্ধাৰ কৰিব এই অৰ্জুন
এই ভূপতি জ্ঞান মার্গত পুরুষ আছে একাদশত দিছে কিন্তু দ্বাদশত দিছে কি এইটো কাৰণে কথা কিন্তু হে রাম আকে জানি ধনঞ্জয় নকৰিবা ভয় হে কোন ধর্ম ধর্ম বহু হে লোকে ন জানয় এ ধর্ময় ধর্ম ক জানে হে লয়া মুকৰিতি হে অসংগে ন জানে তবু পবিত্ৰী নিবৃতি সাধু সংগ ললে ভাল সংগ নললে পবিত্ৰী নকি নিবৃত্তি নকি এইবোৰ বুজি নাপাব কোনোবা জনেতো বন্ধনকাৰী মোৰ মাৰ ঘৰ এটা পবিত্ৰী পবিত্ৰী বন্ধনকাৰী পবিত্ৰীয়ে আয়াতাত সপ্তত জীৱবিলাকক ভ্ৰমণ কৰাই থাকে সেইটো কাৰণে বেদে দুটা মাৰ দিছে যিবিলাক জীৱক আয়াতাত সপ্তত ভ্ৰমণ কৰাই থাকিব দুখ যান্তনা ভোগ কৰাই থাকিব সেইসকলৰ কাৰণে পবিত্ৰী মাৰ বেদৰ সাৰ গৰ্ভ যিটো ভক্তি মাৰ সেয়া হ'ল নিবৃত্তি যিটোৱে জীৱক মুখ্য সাধন কৰাব মুখ্য সাধনৰ ওপৰলৈ যিটোৱে লৈ যাব এতিয়া অৰ্জুনক নিবৃত্তি মাৰ্গৰ তত্ত্বটো কথা ক'ব যে বেদৰ তত্ত্ব মৰ্মনো কোনে জানে সেই অৰ্জুন মই এতিয়া তোমাক বেদ বেত্তা মই নিজেই ক'ব লাগিব মই বেদবিদ ভগৱান কৃষ্ণই কৈছে হে অসং হে পবিত্ৰী নিবৃত্তি যদি জানে কত লোক হে কোটি কোটি সামান্য দে অৱতা বোলে মোক হে দেৱৰ লগত মিছল আই পূজা কৰে হে বহু লোকে নজানয় হে মই হে ঈশ্বৰে হে ঈশ্বৰ বুলিয়া জানে যদি কত লোক হে সজু পালোঁ সংহাৰ ৰুহু তিনি লোক গীতাই এটা কথাত শুদ্ধ নিৰ্ণয় দি দিছে কি বুলি নিৰ্ণয় দিলে যে অন্য সাধাৰণ দেৱতাবিলাকৰ কোটি কোটি দেৱতাৰ লগত মুখ নিমিলাবা বোলে কিয় প্ৰত্যেকজনে মোৰ অধীন মই প্ৰত্যেকৰে পিতৃ বোলে তাৰ প্ৰমাণ মোৰ নামি পদ্ম বা সৃষ্টিকৰ্তাৰ জন্ম সৃষ্টিকৰ্তাৰ ভূমধ্যভোগৰ পৰা শিৱৰ উৎপত্তি হৈছে শিৱৰ সনাতন সত্য আৰু সৃষ্টিকৰ্তা ব্ৰহ্মা এই দুই তত্ত্ব পৰ্যবেক্ষণ কৰিবৰ কাৰণে ভগৱান বিষ্ণু ভগৱান নাৰায়ণৰ শিৰৰ পৰা বিষ্ণুৰ পদৰ পৰা বিষ্ণুৰ উৎপত্তি হৈছে এই তিনিজন মুখ্য দেৱতা মূল তত্ত্বৰ পৰা উৎপত্তি বাকীসকল তেওঁলোকৰ পৰা সৃষ্টি হৈছে সেইকাৰণে সেইসকল দেৱতাৰ লগত মোক কেতিয়াও তুলনা নকৰিবা মোক অকলে বুজিব লাগিব সকলোৰে মালিক মোক বুলি মানিব লাগিব এয়াহে মোৰ ভকতি সেইটো কাৰণে নিৰ্ণয়টো শুদ্ধ কৰি দিছে দ্বাদশ দ্বাদশ সেই যুগত মই কি কৰোঁ ময়েই সৃজন কৰোঁ সৃজনী শক্তি মোৰ মই কি মই সকলোতে বাস কৰোঁ মই বিষ্ণু মই পালন মই পালন পালন কৰোঁ আৰু মই কি মই মৃত্যুদাতা জন্ম অন্তিম সময়ত প্ৰক্ষোভ ৰূপত কাল ৰূপত প্ৰত্যেককে ময়ে সংহাৰ কৰিব লাগিব এই অৱতাৰ ধৰি ভাৰ সৰু পৃথিৱীৰ অ নিৰাকাৰ বুলি মোক নজানে বিস্তৰ অ যিটোজনে মোহো কব সৰ্বাত্মক হে অদ্বৈত নিৰ্গুণ ব্ৰহ্ম হে জগত ব্যাপক হে সগুণ নিৰ্গুণময়ী দুই ৰূপ ধৰো হে যদি আত্মা ৰাম তবু গুণলীলা কৰো মোৰ দুটা তত্ত্ব বোলে কি মই প্ৰকৃতিৰ তত্ত্বৰে পৰা আৰু অপৰা এই পৰা আৰু অপৰা তেওঁ প্ৰকৃতি নিজেই বোলে কি পৰা প্ৰকৃতি ৰূপেৰে মই শুদ্ধ জীৱবিলাক এইবিলাক মোৰ অংশ অপৰা প্ৰকৃতি ৰূপেৰে দেহীবিলাক ভূতবিলাক এইবিলাক মোৰ অপৰা প্ৰকৃতি এই দুই প্ৰকৃতিৰ তত্ত্বক মই অন্তৰ্যামী হৰি নিৰাকাৰ আত্মা হৈ প্ৰতিপালন কৰোঁ কিন্তু এই কথা সেই অৰ্জুন মোৰ বাহিৰে বেলেগে নাজানে সেইটো কাৰণে বেদৰ বক্তাসকলেও ঋষিসকলেও মুনিসকলেও তোমাক মনৰ এই সংশয় ছেদন কৰি দিব পৰা নাই বোলে কি মই যে প্ৰত্যেকৰে লগত আত্মাৰূপেৰে অন্তৰ্যামী হৰি হৈ মই যে লুকাই থাকোঁ গীতাৰ ভক্তিযুগত সেই কথাটো বিগত কৰিছিল ভাগৱতে সেইটো অস্বীকাৰ কৰিছে ভ্ৰমিত লোকসকলে মানিব বুলি কৈছে যিসকলৰ মায়াৰ ভ্ৰম থাকিব
ভ্রম থকা সকলে মানিব যে সকল ভ্রমৰ পৰা মুক্ত হ'ব তেওঁলোকে কেতিয়াও নামানে যে সাই দিছেও কৈছে যে আরে সেইটো নহয় মই বুজি পাইছো কথাটো আপুনি কোৱা কথাটো মই যুক্তি হ'ল এখন শাস্ত্ৰ কল্প হ'ল এখন শাস্ত্ৰ এই শাস্ত্ৰ কোনোবাই মানিছে তাত কোনো ক'বলগীয়া একো কথা নাই কিন্তু ভাগৱতৰ প্ৰথম স্কন্ধ যেতিয়া বিষ আৰু ধৰ্মৰূপী বিষ আৰু পৃথিৱীৰ কথোপকথন হয় কথোপকথন হোৱাৰ পাছত যেতিয়া এই শূদ্ৰপুত্ৰ যেতিয়া বিষৰূপী ধৰ্মৰ পদ যেতিয়া ভংগ কৰে তেতিয়া মানে এই বস্তুটো স্পষ্ট কৰি দিছে যে নানাজনে নানা মত দিব কিন্তু হে উত্তৰ কিন্তু হে ৰজা পৰীক্ষিত মই তোমাক এটা উত্তৰেই দিলোঁ আত্মাই আত্মাক কষ্ট তেওঁ গোটেই কথাখিনি তেওঁ কথাখিনি ধুনীয়াকৈ চিটিলকৈ কৈ দিছে যে পণ্ডিতজনে ক'ব এইটো জ্যোতিষজন জ্যোতিষীজনে ক'ব এইটো আমুকজনে ক'ব এইটো কিন্তু ধৰ্মই কি মত দিলে ধৰ্মই মত দিলে যে আত্মাই আত্মাক কষ্ট দিব যে আত্মিক দৃষ্টি যেতিয়ালৈকে লাভ নহ'ব তেতিয়ালৈকে মনত ভ্ৰম থাকিব ভ্ৰম যেতিয়ালৈকে থাকিব তেতিয়ালৈকে শুদ্ধ বস্তু আশ্ৰয় দিব নোৱাৰে এতিয়াতো মানুহবিলাকে শুদ্ধ আশ্ৰয় এতিয়ালৈকে নোৱাৰে নোলাকে নাই মই চৰকাৰী চাকৰি এটা কৰোঁ বন্ধ বাৰিকা চাবলৈ মোক পঞ্জিকাখন লাগিব কাৰণ চৰকাৰে নিৰ্দিষ্ট কেইটামান হলিডেজ বনাই দিছে হয় নহয় ৰজগুণি দেহটো প্ৰতিপালন কৰিবৰ কাৰণে নিয়ম নীতিবিলাকক আমি কিছুমান কেতিয়াও এভইড কৰিব নোৱাৰোঁ মানি চলিব নোৱাৰোঁ কিন্তু আপোনাৰ কুশল আৰু মংগলৰ কাৰণে এই দহটা আঙুলিত যে আপুনি বাৰটা আঙুলি পিন্ধিব লাগিব এইটো জানো যুক্তিসংগত হয় কথাটো ভালকৈ চিন্তা কৰি যাওক সেইটো অস্বীকাৰ কৰিবলৈ হাক দিছে না প্ৰকৃতিৰ নিয়মক মানিবলৈ কৈছে প্ৰকৃতিৰ নিয়মক মানিবলৈ কৈছে কিন্তু প্ৰকৃতিৰ নিয়মটোক অন্ধবিশ্বাসটো সোমাবলৈ শাস্ত্ৰই হাক দিছে সেইটো কথা মানি লৈছোঁ কিন্তু এতিয়া গণনা কৰি আমাৰ চন্দ্ৰগ্ৰহণ সূৰ্যগ্ৰহণ কৰা এতিয়া গণনা কৰিলে একাদশী দ্বাদশী বা অমাৱস্যা বা এইবিলাক কৃষি পালনৰ কথাবিলাক কোৱা হৈছে বা হাল খেতি বা এইবিলাক কি অসুধকে কৰি আছে নহয় হাল খেতিটো পোন্ধৰ দিনৰ মাজত সেই গৰুহালৰ এটা বিৰতিৰ প্ৰয়োজন সেইটো কাৰণে হাল খেতিটো তাত তেনেকৈ দিয়া আছে মানে এতিয়াতো চবেই ট্ৰেক্টৰে বা এইটো হাল খেতিৰ কথাই নাই মানিলে ধান নামানিলে বহুত অস্বীকাৰ কৰে নহয় একাদশী দ্বাদশীটো আমি আমি না কৰা নাই আমি না কৰা নাই সেইটো আমি আমাৰ মত দিয়া নাই গীতা শাস্ত্ৰ ভাগৱত শাস্ত্ৰ যিটো মত দিছে আমি সেইটোহে কৈছোঁ সেইটো সেইটো কাৰো নিন্দা কৰা নাই শাস্ত্ৰ শাস্ত্ৰৰ যিটো শুদ্ধ মই নহয় সেইটো কাৰণে আনিছে আৰু ভাগৱতৰ তৃতীয় স্কন্ধ জ্যোতিষ কল্প এইবিলাকৰ বিষয়ে তাত পূৰা নাৰী পৰ্যন্ত দণ্ড পৰ্যন্ত পৰ অনুপল কাষ্ঠা পৰ্যন্ত সকলো তাত বিৱৰণ আছে ভাগৱতৰ তৃতীয় স্কন্ধ যে কথাখিনি ধুনীয়াকৈ আছে বুজিছেনে সেইখিনি যদি আমাৰ বাস্তৱ জীৱনত প্ৰয়োগ নহ'লহেঁতেন তেতিয়াহ'লে হয়তো নিদিলেহেঁতেন কিন্তু সেই বস্তুবিলাকৰ লগত অন্ধবিশ্বাস সংযোগ হৈছে মানুহৰ মৃত্যু হয় যদি ৰাতিপুৱা চাৰিটা বজাত হৈ হ'ব নাই সূৰ্য উদয় হোৱা নাই তেতিয়া মৃত্যু হ'ল তেতিয়া সেই মৃতকগৰাকী আগদিনা ধৰিবনে পিছদিনা ধৰিব নহয় নহয় সেইটো ৰাতিপুৱা ছটা বজালৈকে আমাৰ আচলতে আগদিনাখন ধৰে আমাৰ যিটো নিয়ম হিচাপে সেইটো আপুনি যিমান পঞ্জিকা চাই নিমিলক সেইবিলাক সিদ্ধান্ত সদায় ৰাইজৰ লোৱা সেইটো কোনো ব্যক্তিগতভাৱে কোনো সিদ্ধান্ত নলয় আপুনি চাব সেইবিলাক সংশয় নাথাকে নহয় এতিয়া সেইবিলাক সংশয় নাই কাৰণ কেলে এতিয়া মানুহ শিক্ষিত হৈছে বুজি পোৱা হৈছে হয় নহয় কওক আগৰ বিবাদবিলাক এতিয়া আছে জানো সমাজত হা এতিয়া আগৰ বিবাদবিলাক এতিয়া ধৰে নাই জ্যোতিষটো আমি নস্বাত কৰা নাই জ্যোতিষটো নাই বুলি কোৱা নাই
কিন্তু নির্গুণ এক বিষয় কৃষ্ণ দেউ আশ্রয় লওয়া জনে কেতিয়াও ভগবান কৃষ্ণর ভিতরে একটা বেলেগত আশ্রয় নলয় নহলে কৃষ্ণক অসম্মান করা হল বুঝতে কৈছো গীতা গীতা সেইটো কারণে এক শরণ তত্ত্ব গীতার তত্ত্বটোৱে হল এক শরণ তত্ত্ব কৃষ্ণ শরণ কৃষ্ণ শরণ লোৱাজনে কেতিয়াও পরাভব হব নয় এইবিলাক সাত ঐক্যনী কি বলে এঘাৰ ঐক্যনী এঘাৰ ঐক্যনী পরাক্রম করে দেখাই দিলে মূল মূল বীরকীর্তনটো সেইফালে আছিল পিতামহ ভীষ্ম কর্ণ দ্রোণাচার্য আদি করে হ্যাঁ অশ্বস্থ মা হয় নয় গোটেখিনি কিন্তু মহাপিতাতে আছিল কিন্তু সকলের পরাজয় কি হল অর্জুনের আশ্রয়টো এক ঈশ্বর কৃষ্ণ আশ্রয় কৃষ্ণ আশ্রয়জনের কেতিয়াও পরাভব হব নয় আর গীতায় হে রাম হে এই সংসারত প্রাণী যতে কশয় অজীব রূপ অঙ্গ ধরি সংসার ভ্রময় হে অবিদ্যায় বরে জীব গুণর সংগত হে মুখ নজানি সে জানা এইখিনি তত্ত্ব মোর কথাখানি কলে নে এটা মানে যা কথা কইছো যে অন্ধবিশ্বাসবশত কিছু কথা মানি আছে বলে এই অবিদ্যা যেটালেক অবিদ্যাটো আকরণ হব তেতালেক মোহময় মায়াময় বস্তুবিলাককে সার বস্তু বলে বরণ করব ভগবান কৃষ্ণই সেটুকে কৈছে যে অবিদ্যা আবরে জীব গুণর সংবাদ জীবর যা তিন গুণ থাকে সতরত তম তার ভিতরে সাত্বিক গুণটি হল ভাল গুণ রজগুণ আর তম গুণটা জীববিল বন্ধন পেলায় এই গুণময় বৃত্তিবিলাকৰ কি হয় ভগবান কৃষ্ণক নজনা হয় অবিদ্যায় আপনি ধরে অর্জুনক কৈছে হে রাম যার পুঞ্জ পুণ্য অশয় অশয় পূর্বর ও সে জ্ঞানে গতি ভজি পালে ঈশ্বর জীবর সদগতি হয় দেহর সদগতি নয় দেহ পিয়ার বস্তু পঞ্চভূতর বস্তু ভূমিতে থাকি যাব কিন্তু গতিটো কার হয় গতিটো জীবটোর হয় জীব হল পড়া প্রকৃতি ঈশ্বর অংশ সেইটো কারণে জীবর সদগতি হবলে হলে কৃষ্ণর চরণত এক চিত্তে ভজিবলে হলে কি লাগিব বলে কৈছে পূর্ব জন্মবিলাকৰ সঞ্চিত পুণ্যতার লগত থাকিব হে রাম এই কর্মে গতি পালে কহিল তো মাত এ সহস্র মধ্যত গতি কোন চিত্রাত এইদরে মূল কৃপা হলে আগর জন্মর সঞ্চিত পুণ্য থাকিলে জীববিলাকে গতি পায় কিন্তু মুক প্রাপ্ত করিবৰ কারণে হাজার হাজারর মাজর পৰা কেনেকে মই বাছনি করে দিও তুমি এটা সেইটো তুমি যাতে অর্জুনক কব সে সত্য কথাটো কব হে রাম নিষ্ঠে জানা সখী এই ব্রহ্মাণ্ড ভিতর এ তার মধ্যে যত পানি আছে নিরন্তর এ সহস্র মধ্যত যদি একে গতি পায় এ তবুক মুক্ত হই লেখা জোখা নাই অচিত্র বুদ্ধি মনমুত ও নিবেদিলা যার ও শিখে পাবই মুহু কবি লম্ব কি ভাগিব লাগিছে ভঙাই দিছে গোটেইখিনি বুজাই পেলিছে এ অভ্যাস অপকারে মুত থিৰ করে মন এ জ্ঞানর ভক্তির দুইরু কহিলু লক্ষ্য এ যদি তাতো তুমি হেন বোলা মহাবল অ ইন্দ্রিয়র মধ্যে মন হাতি যে চঞ্চল দহটা ইন্দ্রিয়তকে একাদশ ইন্দ্রিয় মনটো চঞ্চল মনর দেবতাজন কোন মনর দেবতাজন হল চন্দ্র এই মনটুক যেটা স্থির করবা যায় শুদ্ধ করবা যায় তাক কোয়া হল চিত্র চিত্র দেবতা কোন চিত্র দেবতা হল প্রজাপতি প্রজাপতি সাধক নহয় জানো তারপর চিত্রটো যেটা শুদ্ধ হবে কি হয় কি বুদ্ধি হয় বুদ্ধি দেবতা দেবতা কোন বুদ্ধি দেবতা হল বাহুদেব বিষ্ণু এক বুদ্ধি সদ্বুদ্ধি সেইটো কারণে সদ্বুদ্ধি নিবা বলে ভগবান বিষ্ণু প্রার্থনা করা হে রাম এ যত্ন করিলে ও মন বিষয়ক যায় এ মন যিনিবার কহ
সুগম উপায় মনটুক জয় কৰিব পাৰো বহুত যদি মনটুক জিনিবলৈ বা তুমি তাক সংসাৰৰ পৰা মুক্ত কৰিবলৈ কেতিয়াবা উপায় আছে ভগৱান কৃষ্ণতে উপায় কিটা অর্জুনক নিজে কব এ সর্বদা পুরুষে বিষয় কনেরে মনে এ পুনু আনিবাহা মন মুহুর চিন্তনে এ অর্জুন তোমার মনটো তোমাকে যুদ্ধখনৰ জয়ৰ ফালে নিব তোমার মনটো তোমাকে আপোন কৰি ভেদ ভাব বিলাক বলে নিব কিন্তু তুমি তোমার মনটো মোৰ শৰণলৈ আনিবা তুমি মোক তারকার পা জয় করে এনেছা এই যুদ্ধখনত সারথি হবর কারণে তুমি প্রতি মুহূর্তত মনত থাকিবা ইয়াত যেটো করব লাগবে সে মই করিম কর্তাম তোমার মনটো যদি বিষয়ের ফালে বাহিরের ফালে যদি গৈছে তাহলে তুমি মোৰ শৰণৰ ফালে চাব তুমি মোক চিন্তা করবা মোক চিন্তা করলে কি হব তোমার চঞ্চল মনত মই প্রবেশ হব মই কি মই হলো যোগেশ্বর ভগবান কোন যোগেশ্বর হ্যাঁ মহাভগত শিৱ কিমান দিন যোগ সাধনা করেছিল এহেজার বছর ব্রহ্মাদেবে কিমান দিন যোগ সাধনা করেছিল হয়নে এক কল্প হয়নে নয় কিন্তু যোগেশ্বরে কিমান দিন যোগ সাধনা করেছিল এই ব্রহ্মাণ্ডখন যিমান দিন বর্তি থাকে সিমান দিনতকেও বেশি গোটেই জীববিলাকক উদরত লৈ অগ্নিগর্ভর উপর কি করেছিল নিজেই যোগময় সাধনাত আনন্দিত হয়ে আসে অনন্তকাল সীমাহীন কাল যোগময় সাধনা করে সেই কারণে হল যোগেশ্বর স্থির মানে শুদ্ধ এই জগতত একো নাই চরণক যদি কেনবাকে আশ্রয় লো চরণ যদি চিন্তা করে দিয়া যায় আমার চঞ্চল মনটো কি হয়ে যাব স্থির হয়ে যাব যেহেতু হল যোগময় সাধনার তত্ত্ব হে রাম মুহুর স্মরণে মন করিবা অভ্যাস এ যত্ন অভ্যাস থাকি মন হইব যত্ন করব লাগিব অভ্যাসও করব লাগিব কি করবলে মুক চিন্তা করব এ মন অভ্যাস যদি করিবে নপারা ও আমার প্রীতির অর্থে যত্নে কর্ম করা যদি তুমি সেইখিনি কৰিব পৰা নাই মই ভাল পোৱা কাম কৰিবলৈ অভ্যাস কৰা মই ভগৱান কৃষ্ণই কি কৰ্ম কৰিলে ভাল পাওঁ মই ভাল পোৱা যদি তুমি কৰ্ম কৰিবলৈ অভ্যাস কৰা তেতিয়াও তোমাৰ মন স্থিৰ হ'ব তেতিয়াও মন তোমাৰ ভূত পৰায়ণ হ'ব এ মোৰ গৃহ পুষ্প বাতি কৰিবা যতন এ শ্ৰদ্ধাভাৱে মোৰ গৃহ কৰিবা লেপন এ গৃহকল পন্তে মিতি কারণে মুজত এ সেহি কর্মে ভক্তি বাহি হাকে বৈকুণ্ঠত হয় এটা কব দেই হয় একাদ্রশী ব্রত সেবা অর্চন বন্দন এ শ্রদ্ধায় করিবা তাত শ্রবণ কীর্তন এ একাদশী ব্রত এই কেলেণ্ডাৰৰ তিথিটো নহয় বুঝলে ব্ৰহ্মচৰ্য অপৰিজ্ঞ অষ্টেয় সত্য ন্যায় নীতি ধৰ্ম বিনম্ৰ তাৰপিছত অক্ৰোধ এনেকৈ যি একাদশটা পদ আছে এই একাদশটা পদ বিনম্ৰ আটাইতকৈ শ্ৰেষ্ঠ পদটো হ'ল বিনম্ৰ হ'ব পৰাটো নম্ৰতকৈ বেছি উত্তম বিনম্ৰ হ'ব লাগিব ব্ৰহ্মচাৰ্য মানে আমাৰ বিয়া নপতাটো বুজায় অ' সেইটো বিয়া নপতাটো ব্ৰহ্মচাৰী নহয় ব্ৰহ্মচাৰী ব্ৰহ্মচাৰী বুলি নকয় ব্ৰহ্মচাৰ্য মানে পৰম ব্ৰহ্মৰ আচৰণখিনিক জীৱনত প্ৰতিপালন কৰা পৰম ব্ৰহ্মৰ আচৰণ বিয়া নপতাকৈ থকাটো নহয় এজন বিবাহিত নোহোৱা লোকো ব্ৰহ্মচাৰ্য ভংগকাৰী হ'ব পাৰে যদি তেওঁ মনৰ বৃত্তিবিলাক ভাল নহয় এজন বিবাহিত পুৰুষো ব্ৰহ্মচাৰী হ'ব পাৰে যদিহে তেওঁ মনৰ বৃত্তিবিলাক সৎ আৰু শুদ্ধ সেইটো কাৰণে সেই একাদশ ব্ৰত যি ব্ৰতক ভগৱন্তক সন্তুষ্ট কৰিবৰ কাৰণে পালন কৰা হয় যে প্ৰথম যে তুমি মোৰ মনটোক তোমাৰ চৰণত ৰাখিবা বেয়াৰ ফালে নিনিবা তুমি পৰম ব্ৰহ্ম মই তোমাৰ অংশ তোমাৰ আৰু মোৰ মাজত যাতে সদায় এটা নিকট সম্বন্ধ থাকে জানো তুমি শুদ্ধ বস্তুৰ বাহিৰে অশুদ্ধ বস্তু লোৱা নাই মাজত তুমি মই জানো যে তুমি শুদ্ধ বস্তুৰ বাহিৰে অশুদ্ধ বস্তুত তুমি নাথাকা
যে তুমি পরম ব্রহ্ম গদিকে মই তোমার অংশ দিব মই ক্ষুদ্র ব্রহ্ম মানে তোমার মূল মগত এনে এটা সম্বন্ধ গহি রাখা হেতু যে তোমার কৃপাত ময়ো যাতে সদায় শুদ্ধ হয়ে থাকিব পারো এই শুদ্ধ হয়ে পবিত্র হয়ে বাক্য শুদ্ধ করে রাখব পড়া স্বভাব শুদ্ধ আসন শুদ্ধ করে রাখব পড়া এই ব্রতবিলাক তুমি কোয়া হয় ব্রহ্ম ছিল দেখো তাহলে কি আমার এই লগন বকে থাকা কথা কোয়া নাই বুঝো হয় না তাহলে জ্ঞানে পরিপূর্ণ যে মানব কাকো বেয়া ব্যবহার করে এই আসল বস্তু তাহলে এ একাদশী বা দুটি করে যোৱা নাই নাই ইয়া মানে গীতাত কইছে যে মানুহৰ মনটো মানে কারোর প্রতি বেয়া বেয়া ভাব কোনো জীবৰ প্ৰতি তাহলে সেইটোৱে আসল মানব তাহলে একাদশী ব্ৰতটো এটা দিনত পালন কৰিব লগা নহয় কৃষ্ণ স্মরণাপন্ন জীব একাদশী ব্রত জন্মর পর সকল ত্যাগ করে এক ঈশ্বর সেটাই শুদ্ধ বস্তু মানে নয় তাহলে সব ত্যাগ করবে তাহলে কি হয় ব্রহ্মময় হব লাগবে আত্মারূপ হব লাগবে কিন্তু শুদ্ধ ভকতজন সেই রূপত থাকবে পারে নাই নাই সেইটো কাৰণে বস্তুখিনি তাৰ ওপৰত মানে জ্যোতিষ শাস্ত্ৰ এই বস্তুখিনিৰ ওপৰত মানে কাৰণ পৰম ব্ৰহ্মৰ লগত প্ৰত্যক্ষভাৱে সংযোগ হ'ব বিচৰাজন হয় নহয় বাৰু সেইজন ভগৱান কৃষ্ণৰ কিমান শ্ৰেষ্ঠ সেৱক হ'ব যে সেইজনক ভগৱান কৃষ্ণ সৰ্বদা ৰক্ষা কৰিব সেই আত্মবিশ্বাসটো তেওঁ ৰাখিব পাৰে হে ৰামে হিমতে যিটো মোৰ কৰ্ম কৰাই এ মুহুর সদৃশ গতি পামে ধনঞ্জয় অর্চন বন্দন অর্চনা কি অর্চনা হল আমার জীবনের যেমনবিলাক প্রয়োজনীয় দ্রব্য কারণ আছে এই সমস্তবিলাকে তেওঁ চরণত অর্পণ হব লাগে আমার গ্রাম্য সমাজের কিছু নিয়ম আছে আমার যে দেবীসকলে ভজন নলওয়া কোনো মানুষের হাতে কেতিয়াও অন্ন নলয় ভজনীয়া ভকতৰ হাতেহে তেওঁলোকে তাকো নিজৰ ভকতৰ হাতেহে ল'ব অন্ন বেলেগৰ হাতে ৰন্ধা তেওঁলোকে অন্নটো নলয় আকৌ আমাৰ সমাজতে আকৌ কিছুমান মানুহে কয় এইজনে যি টি হাতে নাখায় কিবা ইমান মহাপুৰুষ ওলালে তেনেকৈও কয় কিন্তু কথাটো তেনেকৈ তুলনা মন্তব্য কৰিব লগা নহয় তাৰমানে অন্ন শুদ্ধিটো আমাৰ জীৱনৰ কাৰণে প্ৰয়োজন যিজনে অন্ন ভগৱন্ত কৃষ্ণক অৰ্পণ নকৰাকৈ তেওঁ নামত অৰ্পণ নকৰাকৈ যিজনে অন্ন বনাইছে সেই অন্ন ভকতে খাবৰ যোগ্য নহয় ভগৱন্ত বস্তুত অৰ্পণ হ'ব লাগিব মোৰ কথা বুজি পাইছানে ভগৱন্ত বস্তুত অৰ্পণ নোহোৱা অন্ন যদি ভগৱানে নললে ভগৱানক যদি নিদিলে ভকতৰ কাৰণে সেইটো উৎকৃষ্ট হ'ব পাৰে জানো মানে বাৰু যিটো ভকতে কায় ভাগ্যমন ভগৱন্তক অৰ্পণ কৰি থৈছে হয়নে যে তেওঁকে যদি কোনোবাই কিবা এটা দিব বিচৰা হয় আপুনি চাব উজ্জ্বল নাচায় পৰিমাণ বেছি নাচায় সদায় এটা বস্তুৱে ভকতে চায় যে ভগৱন্তক কৃষ্ণক অৰ্পণ কৰি দিছে নে নাই যদি কৃষ্ণক অৰ্পণ কৰি দ্ৰব্যৰ কাৰণে আগবঢ়োৱা নাই ভক্তে কিন্তু কেতিয়াও আনন্দৰে গ্ৰহণ নকৰে ভগৱান কৃষ্ণক অৰ্পণ কৰা তামোল পাণটো দি ভকত সন্তুষ্ট হয় হয় নহয় কওক হা এতিয়া অৰ্জুনক সেই কথাকে ক'লে মোৰ তৰ্চন মোৰ বন্দন হ'ব লাগিব বোলে কি মোৰ নাম লৈ মোক যেতিয়া দিব তাৰ পাছত ক'ব লাগিব নমো নমো নাৰায়ণ প্ৰসন্ন হৰি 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 মোক মায়াক নিৰ্জান তোমাৰ মায়াক নিৰ্জান কৰি তুমি সত্য এই কথাটো তুমি প্ৰত্যক্ষ কৰাবা কব এতিয়া ভগৱানৰ চৰণত অৰ্চন হ'ব ধনঞ্জয়ক সেই বিদ্যা বুদ্ধিটো দিছে কৃষ্ণই এইটো কি বিদ্যা এইটো হ'ল ব্ৰহ্ম বিদ্যা যিটো বিদ্যাৰ যোগেদি পৰম ব্ৰহ্মক উপাসনা কৰা হয় পৰম ব্ৰহ্মৰ সান্নিধ্য লাভ কৰা যায় সেইটো কাৰণে গীতাৰ এটা নাম কি ব্ৰহ্ম বিদ্যা গীতাৰ দ্বাদশ যুগ এই ভক্তি যুগত ভগৱান কৃষ্ণই অৰ্জুনক ভকতিৰ ব্ৰহ্ম বিদ্যা লাভ কৰিছে এই নাম যদি দুখে মনে মানে কৰ্ম কৰিবা ক এ তাহারু সুলভ কহু শুনিও কথা ক এই অগ্নিহূত্র শাদ্র হুম যুগ জাগ জগ এ নিত্য নৈমিত্রিক কর্ম করিবা সমস্ত এটা অগ্নিহূত্রটো যজ্ঞর বস্তু শ্রাদ্ধটো হ্যাঁ
আমার পিতৃ মাতৃ ঢুকালে পৰা বস্তু বুলি কবা হয় হয় না সাধু পিতৃটো এটা যা হোম যোগ হয় না এই বস্তু কিটা গীতা শাস্ত্র পদত নিবন্ধন কৰোঁতে তত্ত্ব অর্থত কৈছে গীতা বস্তু কিটা নাম ঘোষাত যিদৰে কৈছে দধি দুগ্ধ ঘৃত মধু নদীৰ জলক পিয়া পিতৃগণে দীপিতিক কৰে এনেকৈ ঘোষা জোকা নাই জানো এই দধি দুগ্ধ ঘৃত মধু সেয়া প্ৰতীক শব্দ মানে সেয়া হ'ল গুৰুদেৱ নাম আৰু ঘোষা সেই অৰ্থতে কৈছে দধি দুগ্ধ ঘৃত মধু গুৰুদেৱ নাম আৰু ঘোষা সেই চাৰি বস্তু যেতিয়ালৈকে অৰ্চন বন্ধন নহ'ব তেতিয়ালৈকে পিতৃগণ পিতৃগণ কোন পিতৃগণ পৰম পুৰুষ নিজেই তেওঁ নিজকে আৰ্যমা বুলি কৈছে আৰ্যমাই সকলোৰে পিতৃ মানে সেই পিতৃগণে তেতিয়াহে পাব ত্ৰিপিটিক পাৰ বুলি কৈছে সেইদৰে যে গুৰুদেৱ নাম আৰু ভকত এই চাৰি বস্তুৰ আশ্ৰয়ত আমি উপাসনা কৰিলে পিতৃগণে এই ইয়াত যেতিয়া আমাক ক'লে অগ্নিহূত শ্ৰাদ্ধ হোম যাগ বা যোগ যাগ যত নিত্য নৈমিত্তিক কৰ্ম কৰিবা সমস্ত এ ফল কুঁৱেৰিবা কৰ্ম বন্ধ হে নজানি কেৱলে কৰিব ঈশ্বৰৰ আজ্ঞা মানি অগ্নিহূত্ৰ মানে আত্মাৰ প্ৰতি উৎসৰ্গা কৰা আত্মা হ'ল অগ্নি ভগৱানক অৰ্পণ কৰা বস্তু আপুনি দুখন হাতেৰে ধৰিব পাৰে কিন্তু কেতিয়াও দুখন হাতেৰে তেওঁক অৰ্পণ নহয় ভগৱানক অৰ্পণ হোৱা বস্তু আপোনাৰ আত্মাৰে অৰ্পণ হ'ব লাগিব যিহেতু আপোনাৰ লগত ভগৱানৰ শুদ্ধ অংশ হ'ল আত্মা তেওঁক অৰ্পণ কৰা বস্তুটো যদি আত্মাৰে অৰ্পণ কৰা নহয় তেতিয়াহ'লে তেওঁক অৰ্পণ নহ'ল এই তত্ত্বটো বুজাইছে সেইটো কি বুলি কৈছে অগ্নিসূত্ৰ অগ্নিসূত্ৰ বুলি আমি ব্ৰাহ্মণো নাই জানো আছে নহয় হয় নহয় যিসকলে আত্মসাধনা কৰিব পাৰে সেইসকল অগ্নিসূত্ৰ এতিয়া তাৰপাছত কৈছে শ্ৰাদ্ধ যি আত্মাৰে সৈতে ঈশ্বৰক অৰ্পণ কৰে তেওঁলোকৰ লগত সমস্তৰে প্ৰতি শ্ৰদ্ধাভাৱ থাকে প্ৰতিজনক ভিক্ষাৰীজনক দিয়া দ্ৰব্যটো তেওঁলোকে শ্ৰদ্ধাভাৱেৰেহে দিব অহংকাৰভাৱে সেয়েহে শ্ৰদ্ধা বুজি পাইছেনে অগ্নিসূত্ৰ মানে হ'ল আত্মাক উপলব্ধি কৰি আত্মাৰে অৰ্পণ কৰা শ্ৰাদ্ধ মানে হ'ল শ্ৰদ্ধাৰে সৈতে কৰা যি ঈশ্বৰ কৰা মানে হোম হোম মানে কি হোম মানে হ'ল জীৱনটোক ভাল নীতি নিয়মানুৰ অনুশাসনেৰে সৈতে শুদ্ধ কৰিব সেইটোকে হোম বুলি কৈছে মানে যোগ যোগ মানে আমাৰ জীৱনৰ নেতিবাচক বস্তুবিলাকক আমাৰ পাত্ৰ কৰিবলৈ ভাল বস্তুবিলাকক সংযোগ কৰিব লাগিব যেনে ভকতৰ লগত শাস্ত্ৰৰ লগত ভগৱন্তৰ নামৰ লগত শুদ্ধ বস্তুৰ লগত আমি সংযোগ কৰোঁ এইবিলাকক যোগ বুলি কোৱা হৈছে তাত্ত্বিক অৰ্থত গোটেই কথাখিনি কোৱা আছে গীতা হে ৰাম ফল কুঁৱেৰিবা কৰ্ম বন্ধ হে নজানি এ কেৱলে কৰিবা ঈশ্বৰৰ আজ্ঞা মানি অ সেই কৰ্মে কৃতকৃত ভক্তি হৈব তাৰ এ ভক্তিৰ প্ৰসাদ বলে তৰয় সংসাৰ এইকেইটাৰ যোগেদি ভকতি হ'ব ভকতিত কি থাকিব ভকতিত বল থাকিব ভকতিৰ বলটো হ'ল আত্মবল আত্মবল যেতিয়ালৈকে বৃদ্ধি নহ'ব তেতিয়ালৈকে এই দুখময় সংসাৰখনৰ পৰা কেতিয়াও উদ্ধাৰ নহ'ব সেই হিমতে কৰ্ম কৰি বেক কতনিত এই সত শুদ্ধি হুইয়াতে বে হুৱে কুদচিত এই অভ্যাস যুগত অতিৰে কশ্ৰেষ্ঠ জ্ঞান এ জ্ঞানতো অধিক শ্ৰেষ্ঠ জানিবা জ্ঞান অভ্যাস যুগতকৈ শ্ৰেষ্ঠ কি অভ্যাস যুগতকৈ শ্ৰেষ্ঠ হ'ল কৰ্ম কৰি কৰি অভিজ্ঞতা লাভ কৰা জ্ঞানটো যিটো ঈশ্বৰ জ্ঞান সেইটো কৈছে আপুনি ভকত দুজন মাতি যেতিয়ালৈকে ভগৱন্তৰ সেৱা আভাগ নাপাতিব আপোনাৰ অভিজ্ঞতা হ'ব জানো হা গীতা পাঠ অকণমানেই হওক কীৰ্তন পাঠ অকণমানেই হওক ভকত কেইজনমান মাতি আপুনি যেতিয়ালৈকে অনুষ্ঠান নকৰিব আপোনাৰ শুদ্ধ ঈশ্বৰ সেৱা হ'ব জানো হা যি সেয়া কৰা নাই তাৰ জ্ঞান লাভ হৈছে জানো হা কেৱল শাস্ত্ৰ পঢ়ি গীতা পঢ়ি ভাগৱত পঢ়ি পেলাই লোৱা জ্ঞানটো ঈশ্বৰ জ্ঞান কিন্তু নহয় আচল ঈশ্বৰ জ্ঞান চাৰি বস্তুৰ তত্ত্বক প্ৰতিপালন কৰিব লাগিব ভকতৰ চৰণ সেৱা নহ'লে ভগৱানৰ ক'ত উপাসনা হ'ব
Anu? Si kotak ini awak kusir. Si bagai unu kilom kubi lagi. Orbahor zugot utire kos sesat gian. Orbahor kau gian sesat ki gian bukut di gian. Ar gian orke udik sesat ki gian orke udik sesat bunu gian. Gian tu ki ishar sabola teh buka bawa. Ishar amala dek kene ke bawa. Dek aja kunu bawa bawa bayi bawa. Ishar sabola dek bawa harhan nyom tu kusu. Bhakat janak jadi Bhagawan bole bhabi lobo parise apunar gyan hobe satyan jodi apuni apunar gihole aha bhakat janak jodi apuni Bhagawan murti bole apuni antorer jodi mani lobo parise tetale se apunar gyan no hoy ki apunar gyan gyan kedo gyan apunar bole ki gyan apuni tekhetor ekon manur bole janisile gyan kedona apuni bhakat bole janile Bhagawan bole janile He dhyan to gyan of police test of Hanan. Bastop this day. Huh? He was to become his Amad Buddha. I said, It dhyan to one he got karma polotiagotar. What the age hantikoravayo. Toro yo hong hai. Dhyan of police test of us to pass. Dhyan of course test of us to do gi. Korma polotiak. The Dujan Hokota is happening to make a penguele for us to hakuile. Atau yang lupa selamat si akhirat itu naik boleh, tapi Bhagawan itu akan lupa kita kalau. Putri jangan yang lupa apa punya aku lebih sayangnya. Itu dhyanat itu sesta. Mana? Sesta Bhagawan jadi he, aku lebih sayangnya karubah kibata hewa khusus aku lupa. Itu dhyanat ke sesta tuh gini, dhyanat ke sesta tuh hal nisbi hal lupa apa. Kalau bangsa apa nih jok, mukti kuli lupa apa. Hei mukti dan ispiha jadi tuh kehidupan kata kau mau beli ke sama dulu. Hei mihi mote kori pasе, ese hea no huai, eta haro sorupa kahu, puna dhanam zai. Kisna kaya sih bilang? Ya belakang kau halus apa lagi lihat? Zogas soalnya nih dia bujai nih sih. Ini gini kata belakang kau pun wae, ha? Maunya kan ini gini kata. Itu kan urjuna kuah solere, ekol kejangan sih. E khomos te panita raga dekhana hitar E lubha muha kama krudha nahi ahankar E fukhatu ananda nahi dukhe nahi kashta E azat ne huaya papti tatu huwe tushta O sestha jana jitu kare Eh onu maya kewa, eh khama mitra dari drau, bahaya kore daya. Pertek jenak tahu Islam itu dah sampai dah itu tu. Tahu kuno jenar mata bed disti naya. Kyo bed disti naya he? Tahu antara kmal pade kui na. Tahu ki? Tahu khama stok tahu khama disti. Bhagawan Krishna halam me. Pertek pada hidayat tahu lukaya si. Kintu, tahun lukai di kilo tahun cakap tu kui beli, cakap beli. Si dulu tahun ramon tu koyan atau ramon tu kalau koyan kuriya se, nohle amai hidup tu kui dekik. Ami bhab khopti, kudha khol, hasto rasto, ini lah kau cuci di, ami hidup yor debota dana, cakap beli. Ini cakap itu liba par pun kau tu urut nak kui se, boleh ki? Tapi saya muk zini adalah dakwaan pada jutaan kereta. Tapi kandi lagi tu kuna mah kandi je kandu nor je kuno kuma orang mana? Tapi kandi sah sini lagi kan tu kereta. Mau tu mah gitar juga di tar dibuat jam dan tu. Heeram mona budi orpi. Heeram pore mari batu kahе nahi kostomon. Ita kok khama wanta buli. Kohe korbozon. Mana? Kuno bayi jadi mahir sih. Ostau ni sih. Kita tu nak tahu kuno kapot nak. Khama on, khama on, khama ban. Karena Yusor, bibuti, onam tu bibuti. Bhagawan Krishna ya, tapi kita sesta bibuti tu hari khama. Itu bibuti juga tak sih. Dokham juk bibuti juk. Tak jadi kata asyik. He mana budhi api muta kori leh nisai.
অখেহি ভক্তি সখী মোৰ প্ৰিয় অতিশয় ভগবান কৃষ্ণৰ আটাইতকৈ প্ৰিয় ভগৱতীটো অৰ্জুনক কৈছে ভগবান কৃষ্ণৰ আটাইতকৈ প্ৰিয় ভগৱতীটো কি অন্তৰংগা ভগৱতী যিটো ভগৱতী অন্তৰ শুদ্ধ বুলি কৰা যায় যিটো ভগৱতী কৰিলে অন্তৰখন শুদ্ধ হয় সেইটো কাৰণে সেই অন্তৰংগা ভগৱতী শুদ্ধ ভগৱতী বুলি এটা অৰ্জুনক তেওঁ ক'ব যে মন বুদ্ধি অৰ্পিমূত কৰিলে নিশ্চয় চঞ্চল মনটো মোক অৰ্পণ কৰিছে মনৰ বুদ্ধিবিলাকক মোক অৰ্পণ কৰিছে তায়ো বাক্য মন মোক অৰ্পণ কৰিছে সেই অৰ্জুন সমস্তখিনি মোক অৰ্পণ কৰি যেতিয়া মই সকলোৰে মালিক বুলি তেওঁ চলিব এয়া মোৰ অন্তৰংগা ভগৱতী মানে মোৰ ব্যতিৰেকে একো নাই বুলি যেতিয়া জানি জানিছে বুজিছে ইয়াতকৈ শ্ৰেষ্ঠ ভগৱতী আৰু নাই হে কদাচিত পানী কৌ উদ্ৰেক নকৰ হে তাহাৰ জানিবা হাতো নাহি ভয় যিজনে কেতিয়াও কোনো পানীকেই কেতিয়াও হিংসা কৰা নাই তেওঁ কোনো পানীক ভয় কৰিবলগীয়া কাৰণ নাই একেবাৰে সাধাৰণ উদাহৰণ এটা দি বুজাইছোঁ আমি সেই ভাড়াঘৰতে থাকোঁ তেওঁ তাত মানে এনে বাৰিষা দিনত ঢেই কোলা পৰুৱা আহি গোটেই ৱালবিলাকত পকাইছে পাকঘৰত বুজিনে নহয় বগাইছে আৰু পাকঘৰত ঢেই কোলা পৰুৱা দেই মই আকৌ পৰুৱাকেইটা এওঁক মাৰিবলৈ নেকি মোৰ জীৱৰ পেটটো অলপ বেলেগ বুজিনে তাৰপিছত কৈছে এইকেইটা নেমাৰোতে নেমাৰোতে আপুনি চব ইহঁতি ইয়াত কণী পাৰি ইয়াত পৰিয়াল বহাই দিলে কিন্তু আৰু কেইদিনমানতে খাদ্য সামগ্ৰী চবতে উঠিব গতিকে আজি আপোনাক মই এইটো জনাই দিলোঁ আৰু আজি মই কিন্তু ইহঁতক কেৰাচিন তেল দি মাৰিম তাৰ মই তেওঁক ক'লোঁ যে তুমি মোক মাত্ৰ 15 মিনিট সময় দিয়া যদি 15 মিনিট সময়ত যদি একো পৰিৱৰ্তন নহয় তেতিয়াহ'লে তুমি মাৰিবা এই গীতা শাস্ত্ৰ সন্মুখত আছে আগতে মই মিছাকৈ বনাই কৰা কাহিনী নহয় কিন্তু তেতিয়া মই সেই পৰুৱাখিনিলৈ চাই ক'লোঁ হেৰা তোমালোক জীৱ চব শুদ্ধ ঈশ্বৰ অংশ তোমালোকক বধ কৰিলেতো আমাৰ মহাভাৱ হ'ব আৰু আমাৰ ঘৰতে আহি যদি তোমালোকে পীড়া কৰা তেতিয়াহ'লে তোমালোকক হিংসা কৰাৰ বাবে সেই পেটত উপায়ো নাথাকিব আজি 15 দিনমান হ'ল তোমালোকক মই যাবলৈ কৈ আছোঁ তোমালোক যোৱা নাই কিন্তু মই আজি হাত জোৰ কৰি কৈছোঁ তোমালোক যোৱাগৈ যোৱা তোমালোকক যাতে বধ কৰিব লগা নহয় 5 মিনিটৰ পাছত আহি এওঁ চাইছে এটাও কৰোঁ এটাও নাই 5 মিনিটৰ পাছত মই 15 মিনিট সময় বিচাৰিছিলোঁতো তেওঁ এইবিলাক চাই আছে চাই হাঁহিছে বা চব খেদি দিলে মই বোলো খেদা নাই তেওঁলোকক যাবলৈ বুজি পাইছেনে এইটো বাস্তৱ প্ৰমাণ হয়নে নহয় যদি জীৱৰ প্ৰতি আপোনাৰ প্ৰেম আছে দয়া আছে জীৱই শুনি যাব কাৰণ আত্মাৰ ওপৰতো তাৰ তাত ঈশ্বৰেই আছে ন মানে বোলো সেইটো মানে গীতাৰ ভক্তি যুগতে কথাটো কৈ থৈছোঁ সকলোতে বিৰাজমান হৈ আছে সকলোতে প্ৰতিটো কণাত তেওঁ বাস কৰি আছে এতিয়া সেই কথাটোকে অৰ্জুনক বুলি কৈছে কদাচিতো পানীক উদ্বেগ নকৰ তাহাৰ জানিবা কা হাতো নাহি হয় পানীক ভয় কৰিব নালাগে কেতিয়াও হিংসা কৰিব নালাগে সেইজনে নিজেও কালো চিন্তা কৰিবলগীয়া কাৰণ নাই তুমি যদি কাকো অনিষ্ট কৰা নাই তোমাক কিহৰ অনিষ্ট কৰিব হে ৰাম পৰম লোভত যিটো নকৰ দেশ হে আপোনাৰ লাভ ভৈলে নকৰ হৰিষ হে ভয় উদ বেগ দুয়ো কত নাথাক হে ভয় ত্ৰাস হুৱে যেবে উদ্বেগ গুণ অ কাহাটো অপেক্ষা নাহি অ ঈশ্বৰ কপৰে এই উদাসীন ৰূপে কাৰ্য কৰে নিৰন্তৰে হে অৰ্জুন মোক অন্তৰংগাভাৱে ভক্তি কৰাজনৰ তুমি স্বৰূপটো কিনা বোলে কি তেওঁ কোনোদিন কেতিয়াও উদ্বেগ প্ৰকাশ নকৰে তেওঁ কিবা পাইছোঁ বুলি কেতিয়াও আনন্দত আত্মহাৰা নহয় তেওঁ যদি কিবা ক্ষতিও হৈছে তেওঁ কেতিয়াও আক্ষেপ নকৰে বোলে কি তেওঁ জানে যে মই এই কৰ্তা মই যিটো কৰিছোঁ তেওঁ মংগলৰ কাৰণেহে কৰিছোঁ তেওঁ এটা আত্মবিশ্বাস থাকিব পাৰে গতিকে মোক ভকতি যেতিয়া কৰিছা তুমি তুমি কান্দিব নালাগে তুমি উঠা হাতত কান্দি লৈ সমস্ত শক্তি সামৰ্থ্য মোক তৰ্পণ কৰি তুমি যুদ্ধত পবিত্ৰ হ'ব কিন্তু
অর্জুনে এটা মন সংহয় গুণ হওয়া লাগে গুণ হওয়া লৈকে কান্দি পাৰো কান্দত তুলি নলা হে সেহি গুতা ভক্তি মোৰ প্ৰিয় অতিশয় এক গুছিল সংসার ব্যথা যত দুখ ছয় এটা কবুলি দক্ষ সর্বকার যত নিপুণ হে কুকালে তাহার লস্য নাহি পুণ হে উদাসীন হয়া পাছে সর্বত্র ভময় হে পুত্র মিত্রবরি বন্ধু কারু পক্ষ নয় এমন পুত্র এমন কন্যা এমন শত্রু এমন মিত্র তেও কারু পক্ষ নয় তার পক্ষ লয় কেবল ভগবত পক্ষ ভগবানের শুদ্ধ পক্ষ লয় বোলে কি যি করাইছা তুমি করাইছা প্রভু মূল দৃষ্টি দিয়ে সকল তোমার অংশ জীব এওঁলোকৰ প্ৰতি মোৰ কোনো ভেদভাৱ নাই হা সেইটো নিৰ্বাণ স্থিতি সেইটো অন্তৰংগা ভকতিৰ গভীৰ যিটো পৰ্যায় সেই পৰ্যায় সকলোকে সমদৃষ্টিৰে চাব পৰা হৈছে হে প্ৰিয় ভয়লে তাহাতো নহয় আনন্দিত হে অপিয়ত দেহ নক হৃদয় গদাচিত এই ছাৰে এবাৰ মোক মানে মাৰিলে এই আমাৰ পৰীক্ষা মানে বহি চাই মাৰ্কফলবিলাকত কিবা গুটি গুটি এই হেৰি ব্লেক কৰিব লাগে সেইবোৰ মানে ছাৰ নুঠিলাকে মই কৰি দিলোঁ তাৰপিছত ছাৰ কৰি বোলো ছাৰ মই মাৰ্কফল পূৰাইছিলোঁ নহয় ছাৰ একবাৰ দাঁত মোক পৰিছিল ছাৰ তুমি কি কৰিলা এনেই সৰ্বদাস কৰিলা তাৰ মই বোলো ছাৰ মই কৰিছোঁ হয় কিন্তু কৰ্তা জনটো ওপৰজনহে আপোনাক নুসোধাকৈ যেতিয়া কৰি দিলোঁ আপুনি খংকাক নকৰিব আৰু ছাৰে তেতিয়া একো নকৰে আৰু কিন্তু সমস্যাটো ছাৰে সমাধান কৰিলে বাৰু গতিকে কিছুমান ভুল কেতিয়াবা ভগৱানেও কৰাইছে লগা হৈছে জানে বাৰু সেইটো কাৰণে সেইটোত বেছি উদ্বিগ্ন হ'ব নালাগে তাক সহজকৈ লোৱাৰ কাৰণে সি হাৰি গ'ল যদি তাক জটিল কৰিলেহেঁতেন হে নপাইবাৰ বস্তু তন কৰে অভিলাষ হে শুভাশুভ পাপ পুণ্য দুই ত্যাগ কৰে হে ঈশ্বৰ শৰণ মাত্ৰ কেৱল সুমৰে হে পুত্ৰ পুঁজি মত বুদ্ধি সত্যুত শিখান অ সেই মতে সম হ'ব মানয় অপমান হে সুখ দুখ শীতয় উষ্ণ দুইটো সমমতি পুত্র দ্বারা গৃহ হিকে আসকতি পুত্র দ্বারা গৃহ মানে এই আমার পুত্রবিলাকৰ পৰা ঠাই অকল পোৱা হোৱা নাই হয়নে পুত্র মানে হল মোহ ভাগ্য মানে হল মায়া দ্বার মানে হল আমার এই জীবনটো এই জীবনটো হল ভকতি দ্বার দ্বার এই জীবনটো এইটোহে গৃহ দৈবদ্য তার আকার হে হরি সবিষাদ নাহি স্তুতি নিন্দা শুনি হে সেহি হে পরম ভক্ত তাকে বোলে মুনি বহুতজনে সোধে যে মুনি আৰু ঋষিৰ মাজত পার্থক্য কি এখনক কোৱা হয় মুনি বুলি ইখনক কোৱা হয় ঋষি বুলি মানে ঋষিৰ প্ৰকাৰ আছে ঋষিৰ কি প্ৰকাৰ আছে ঋষিৰ প্ৰকাৰ আছে যে ব্ৰহ্ম ঋষি দেৱ ঋষি ৰাজ ঋষি এনেকৈ ভাগ আছে ব্ৰহ্ম ঋষি কেৱল এজন ব্ৰহ্ম ঋষি এজনে সেইজন কোন সেইজন হ'ল বশিষ্ঠ বশিষ্ঠ ব্ৰহ্ম ঋষি সেইটো কাৰণে ৰামচন্দ্ৰৰ গুৰু ভগৱান আৰু দেৱ ঋষি এজন
দেবৰ ঋষি হল নাৰদ ৰাজ ঋষি আছে ৰাজ ঋষি কোন ৰাজ ঋষি হল বিশ্বামিত্ৰ বুজিনে ৰাজ ঋষি হল জনক মানে টিকালজ্ঞ ঋষি আছে টিকালজ্ঞ ঋষি কোন টিকালজ্ঞ ঋষি হল বেদব্যাস আৰু ভাগ আছে সত্ব ঋষি আছে ঋষি তেনেকে ভাগ আছে মানে কিন্তু মুনিৰ ভাগ কৰা নাই মুনি এটা তত্ত্ব মুনি কিয় এটা তত্ত্ব মুনি মানে যাৰ মন আত্মা হৈ যায় যাৰ মনটো আত্মা হৈ যায় আত্মা হৈ যায় যাৰ মনত কোনো ভেদ ভাৱ নাইকিয়া হৈ যায় যি বস্ত্ৰ পৰিধান নকৰিলেও লজ্জা অনুভৱ নকৰে সেইটো কাৰণে খুব মুনি খুব ঋষি নহয় খুব মুনি গম পাইছে নহয় শুকমণি কি আছিলে শুকমণি বস্ত্ৰহীন আছিলে তৰুণ যদিও তেওঁ সদায় উলংগ অৱস্থাত থাকে কিয় থাকে তেওঁ দেহ তেওঁ মনত মায়া নাই এই জগতৰ প্ৰতিটো বস্তুৱেই তেওঁ বিষ্ণু মই দেখিছিলে তেওঁ স্ত্ৰী আৰু পুৰুষৰ মাজত ভেদ নেদেখে গম পাইছে হা এতিয়া সেইজন মুনি সেই মুনিজনৰ তত্ত্বটো কৈছে অৰ্জুনক হে অৰ্জুন তুমি মানৱ হয় মুনিজনৰ তত্ত্বটো শিকি লোৱা বোলে কি সদায় ক্ষমাভাৱ সদায় দয়াভাৱ হৰ্ষ বিষাদ দুখ কষ্ট মনত একো নাই কেৱল মুঠ ৰমণ হৈ অখণ্ডিত আনন্দত যিজন সদায় থাকে ভক্তিযুগৰ শেষত মুনিৰ তত্ত্বটো কৈছে বোলে কি আমাৰ মনটোক যাতে আমি ভগৱত চিন্তনৰ ফালে নিব পাৰোঁ এই চঞ্চল মনটোক যাতে আমি সুখ দুখ হাঁহি কান্দোনৰ এই মায়াময় মোহময় বস্তুবিলাকত বেছিকৈ ভাগ দি লগাই নেৰাকো আমি যাতে ঈশ্বৰ চিন্তা কাটিব পাৰোঁ হে ৰাম এৰিলে কত হব বিষয়ৰ সংগ হে কসাধু হবে বোলে ভক্তি অন্তৰংগ বিষয়ৰ সংগবিলাকক ত্যাগ কৰি ঈশ্বৰক যি সংগ কৰি ভকতক যি সংগ কৰি শাস্ত্ৰক যি সংগ কৰি ল'ব পাৰিছে আৰু সেইমতে যি ঈশ্বৰক ভকুতি কৰিছে সেই ভকুতিক কোৱা হৈছে অন্তৰংগ ভকুতি অন্তৰংগ ভকুতি মানে নিৰ্গুণ নাম ভক্তি হৰিৰ নিৰ্গুণ ভক্তিটোকো নিৰ্গুণ ভকুতি বুলি টোকো অন্তৰংগা ভকুতি বুলি কয় কিন্তু অন্তৰেৰে সৈতে বিষয়ৰ বন্ধনৰ পৰা মুক্ত হৈ ভগৱত প্ৰেম আৰু ঈশ্বৰ প্ৰেমৰ উপাসনা যি কৰিব পাৰিছে সেই ভক্তিক কোৱা হৈছে অন্তৰংগ ভক্তি হে যাক বোলে অনুভৱ শুনিও নিশ্চয় হে জন্ম কৰ্ম নাম গুণ মুখতে আন হে কত নাম লৈ মনে বিষয়ক যায় অ বাগিন্দিয়ে বোলে তাক অনুভৱ নাই কিমানজনে ভগৱানৰ নাম লয় কিন্তু নাম লৈ থাকোঁতেও মনটো কলৈ যায় মনটো পুত্ৰ ভাজ্যা বিষয় বস্তু এইবিলাকলৈ যায় বাগিন্দিয়ত মোৰ নাম প্ৰকাশ হয় কিন্তু মগজুৰ স্মৃতিত তেওঁ বিষয় বহি থাকে কৃষ্ণই কৈছে সেই ভাও ধৰা ভকতি কৃষ্ণক পঢ়িলে নহ'ব কৃষ্ণ অন্তৰ্যামী স্বৰ কোনে স্মৃতিত কি ভাৱ ৰাখি কণ্ঠৰে কি নাম লৈছে সেইটো আমি তেওঁক ক'ব নালাগে তেওঁ জানে তেনে অৰ্জুনক কৈছে সখা কৃষ্ণ বুলি যেতিয়া স্মৰণ কৰি যা কণ্ঠটো মোক পঢ়োৱাবা স্মৃতিটো মোক পঢ়োৱাই ল'বা তুমি মোক সখা বুলি জিনি আনিলা আকৌ যুদ্ধক্ষেত্ৰত আহি কান্দিছা কণ্ঠত মোৰ নাম স্মৃতিত তুমি কিয় ভেদ দেখিছা অৰ্জুনকে কৈছে সেইটো কাৰণে কথাখিনি হে ৰাম যিটো স্মৰে মনত যে তথাপিতো তৰে হে যেন অজ্ঞানত নৰে বিষ খাই মৰে হে অৰ্জুন মোৰ অন্তৰংগা ভকতিৰ তত্ত্বটো তুমি শুনা তুমি মোৰ নাম কণ্ঠৰে কীৰ্তন কৰি কৰি মোক সন্তুষ্ট কৰিম পাৰিম মই সন্তুষ্ট হওঁ বুলি যদি ভাবি লৈ যা সেইটো তোমাৰ ভুল ধাৰণা বোলে কি তোমাৰ মনৰ মাজত যদি তুমি মোক বহুৱাই ল'ব পাৰিছা তুমি মোক অন্তৰত স্মৰণ কৰা মোৰ নাম তুমি কোনেও নুশুনাকে কীৰ্তন নকৰি মোক অন্তৰতে স্মৰণ কৰি দিয়া বোলে কি মই অন্তৰৰ ঈশ্বৰ হৃদয়ৰ ঈশ্বৰ মই হৃদিষ্ঠিত হৈ আছোঁ তোমাৰ কাৰণে
মুক্তি যদি তুমি অন্তৰ স্মৰণ কৰা সেই ভকতিৰ পৰিমাণ কৈ পুনৰ শেষ কৰিব নোৱাৰে হে নাম এ সংশয় কৰা জানো এই কথা শুনি এ পুৰাণ তপমান ল ইয়ুক মনে গুণি এ কৃষ্ণৰ কি কৰগো বিন্দ মিছে কয় হে অঞ্জনক পিন্ধান্তে পৰ বত ভৈ লক্ষ্য হে কৃষ্ণ যে কুহিদ সখা অ প্ৰিয় গুৰু জানি ও ৰাম কৃষ্ণ ৰাম কৃষ্ণ ভুনি কবানী হৰি ৰাম অ কিয় নহ'লো সোধ বা গোসাঁই কথা সুধিব নোৱাৰিলে ডাঙৰ কথা হ'ব বা তাৰমানে আমি যদি এতিয়া সুখ হ'ব লাগিব যদি সুখ হওঁ তেতিয়াহ'লে গীতাৰ মানে তত্ত্ব বুজি পাম আমি এতিয়া তাৰমানে শ্ৰৱণ কৰা মানে শুনাহে আমি গীতাৰ এটা এটা শব্দ শব্দ মানে গোটেই মানে হেৰি হৈছে এটা শব্দই আমাৰ মানে গোটেই জীৱন শুদ্ধ কৰিছে সেইটো কোৱা নহয় প্ৰভাৱিত কৰিছে যে আমি এটা শব্দই আমি বুজিবলৈ টান টান পাই আছো সেই শব্দটোৱে বহুত হৈ যাব বহুত হৈ যাব পাৰে এতিয়া তাৰমানে কি আমি যদি আমাৰ মন শুদ্ধ তথাপিও আমি সুখ হ'ব নোৱাৰোঁ সুখ হ'ব নোৱাৰোঁ সেইটোৱে যে গীতা আমি শ্ৰৱণহে কৰা হৈছে অনুশীলন কৰিলেও কিন্তু যেতিয়া সংসাৰেই নচলিব যদি গীতা আমি গোটেই মানে তত্ত্ব বুজি পাওঁ তেতিয়া আমাৰ সংসাৰ পৃথিৱীত নাথাকে আপুনি ভুল বুজিছে নহয় নহয় এতিয়া এজন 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 সংসাৰীহে শুদ্ধ ভকত হ'ব পাৰে সংসাৰীজনৰ জীৱন শুদ্ধ গম পাইছেনে অ সেইটো কাৰণে সংসাৰখনৰ দুখ যান্ত্ৰণা কষ্ট যিমানবিলাক আছে সকলোবিলাকে তেওঁক অৰ্পণ কৰি ঈশ্বৰক আগ কৰি লৈ আমি জীৱন সংসাৰৰ কৰ্মখিনি কৰি যাব লাগে গীতাই সেইটো শুদ্ধ মাৰ্গ দেখুৱাইছে এনেওতো আমি জীৱ হিংসা নকৰোঁ আমিতো আনক এনেও হিংসা নকৰোঁ হয়নে নহয় কিন্তু এটা এটা কথা কিন্তু মই খাটাং কৰি দিছোঁ আকৌ দেই আপুনি বেলেগৰ ভকতৰ চৰণ চুই আশীৰ্বাদ লৈ আপুনি যদি আপোনাৰ বাইদেউ প্ৰতিটো কথাতে ডাক কৰি থাকে তেতিয়া কিন্তু ঈশ্বৰ সন্তুষ্ট নহয় আৰু সেইটো কথা নহয় মই আৰু তেখেতক নকৰে তেনেকুৱা নকৰে মই নিজৰ ওচৰত কোৱা নাই যদি তুমি সন্তুষ্ট কৰি লোৱা নাই সমস্ত প্ৰাণীকে দেখিব একো আত্মসম আত্মসম যদি তুমি সমস্ত প্ৰাণী দেখিব পাৰিছা তুমি ভকত বিচাৰি দূৰলৈ যাব দৰকাৰ নাই তোমাৰ ঘৰত ল'ৰা ছোৱালী পুত্ৰ পৰিবাৰ যিকেইটা আছে সেইকেইটা কিন্তু ভগৱানৰ অংশ ভকত বুলিয়ে ভাবিব পাৰা ঘৰৰ পাঁচজন লোক যদি বহি যদি গীতা পাঠ কৰে কেতিয়াও জ্ঞান দি কোনেও ক'ব নাই যে ভগৱান সন্তুষ্ট নহ'ল ভগৱানে গ্ৰহণ নকৰিল হয় নে সকলো জীৱ ভগৱান কওঁতেই কৈছা যে ভকতক যদি আমি আনি পেলাই যদি চৰণ বা তেওঁ সন্তুষ্ট নহয় তেতিয়াহ'লে সেইটো সেইটো কৰিবলৈ হ'লে প্ৰথমতে ঘৰত থকা ভকতকেইজনকো ভগৱান জ্ঞান কৰি ল'ব লাগিব সেইজনেও আমি ভগৱান জ্ঞান কৰিব পাৰিব লাগিব নহয় দেখিলে কৰিব চা মানুহে হ'ল এনেকুৱা এটা প্ৰাণী যে যি মানুহে কৃষ্ণ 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 কৰিব লাগিব
আপুনি কৃষ্ণ কৃষ্ণ নকৰি কি আপুনি বেলেগ কৰে নেকি অকল কৃষ্ণ কৃষ্ণত কিন্তু নচলিব নহয় নহয় সেই শ্ৰদ্ধা ভাৱটো ৰাখিব লাগিব গম পাইছো শুদ্ধ তাৰমানে তাৰমানে গীতাই আমাক যিটো শিক্ষা দিছে যদি সেইটো গীতাৰ সাৰ তত্ত্ব ঘৰত থকা কেইজনো ভগৱানৰ ভকত হয়নে নহয় যদি বাস্তৱ দৃষ্টিৰে আমি ভালকৈ অনুভৱ কৰি চাওঁ হয়নে বাৰু সেইকেইজনৰ লগত সদায় কাজিয়া কৰি থাকি আঁতৰৰ পৰা মানি অনা ভকতকেইজনক ভগৱান বুলি সেৱা কৰিলে আপুনি বাৰু ঠিকেই কৰিছোঁ বুলি ভাবিছে ঐ চাই থকাজনজনক চব দেখি থকা নাই নাই সেয়া নহয় তুমি তুমি কথাটো বুজি পোৱা নাই মই যিটো তেতিয়াহ'লে মানে আপুনিহে বুজি পোৱা নাই মোৰ কথাটো সেইকেইজনক মাতি ঈশ্বৰ সেৱা কৰিবলৈ হ'লে আপোনাৰ ঘৰত থকা কেইজনকো ভগৱানৰ ভকত ইয়াতে মতি দিছে সকলো সন্তুষ্ট হ'লেহে নহয় ভকতিটো জড় হ'ব নালাগে ভকতিটো মানে জড় হ'ব নালাগে তেতিয়া কথাটো মই কোৱা কথাটো নিশ্চয় বুজি পাইছে তাৰমানে আপোনাৰ গৃহৰ সদস্য কেইজনো ঈশ্বৰৰ ভকত আপুনি নাই পোৱা মই সেইটো অৰ্থ পোৱা নাই আপুনি মই কোৱা কথাটো বুজা নাই তাৰমানে আঁতৰৰ পৰা অহাকেইজনক ভকত জ্ঞান কৰি গৃহত থকাকেইজনক অভকত জ্ঞান কৰাটো এইটো ভকতি নহয় বুলি কৈছোঁ আৰে সেয়া কৰাৰ পিছতহে বেলেগ অঁ সেইটো যদি সেইটো কৰিব পাৰিলেহে সেইটো নিৰ্মল ভকতি হয় সেইটোকে অঁ সেইটোকে ছাৰে মই কোৱা কথাটো মানে বিৰোধিতা কৰা নাই আপুনি আপুনি সেইটোৱে কৰিছে মই সেইটো নাই কৰা বুলি কোৱা নাই তিনিটা বজাতে কৈছে আমি আগতে আলোচনা কৰিলো নহয় মোৰ পৰা নিমন্ত্ৰণ দিয়া বহুত দিন হ'ল দেই হে গীতাৰ মহাত্মাৰ কথা শুনা সৰ্বজন অ দিব্য জ্ঞান লভে যাক কৰিলে শ্ৰৱণ এই সূতক সম্বন্ধী বুলি অন্তৰি শিগন এই গীতাৰ মাহাত্ম কথা কৈও তপুধন অ নাৰায়ণ ক্ষেত্ৰে শোক কৰিলে প্ৰচাৰ এ কৃপা কৰি কহি মাত পুনৰ বহুতে কিন্তু প্ৰশ্ন কৰে দেই যে নাৰায়ণ ক্ষেত্ৰখননো ক'ত কোন নাৰায়ণ ক্ষেত্ৰতনো কোকে গীতা কৈছিলে মানে কোক মানে হ'ল আত্মা গীতা মানে হ'ল নিৰ্গুণ শাস্ত্ৰ এই নিৰ্গুণ শাস্ত্ৰ আত্মাৰ যোগেদি পৰমাত্মাক ব্যক্ত কৰা হয় সেইটো কাৰণে য'ত এই কথাৰ শ্ৰৱণ কীৰ্তন হয় সেয়া নাৰায়ণ ক্ষেত্ৰ হৈ যায় তত্ত্বৰূপটো সেইখন নাৰায়ণ ক্ষেত্ৰ য'ত গীতাৰ শ্ৰৱণ কীৰ্তন হয় ভাগৱতৰ শ্ৰৱণ কীৰ্তন হয় যিহেতু তাৰ নিৰ্গুণ হৰিব হে ভূত নিগদতে শুনিও কৰি শিগন হে গীতামৃত কোনে পাৰে কৰিব বৰ্ণন হে গুহ অৰ্থ বুজিবাৰ শক্তি নাহিকাৰ অ দেৱ ঋষি নজানয় মহাত্ম গীতাৰ আৰু ক'ব ৰ'ব অ কিঞ্চিত জানয় মাত্ৰ কৃষ্ণ ধনঞ্জয় যজ্ঞ বল্ক ব্যাস আৰু শুক মহাশয় যজ্ঞ বল্ক বেদজ্ঞ বাৰ্মণ চাৰি বেদৰ তত্ত্ব যি জানিছিলে আৰু বুজিছিলে সেইটো কাৰণে যজ্ঞ বল্ক ঈশ্বৰৰ অংশ কথা বুলি কোৱা হয় টীকালজ্ঞ ঋষি হ'ল বেদব্যাস বেদব্যাস হ'ল ওঠৰ পুৰাণৰ প্ৰণেতা গীতাৰ প্ৰণেতা মহাভাৰতৰ প্ৰণেতা হয়নে সেইটো কাৰণে আৰু কাৰ কথা কৈছে ব্যাস আৰু সুখ সুখ হ'ল ভাগৱত আৰু গীতা কীৰ্তন কৰি জগতক উদ্ধাৰ কৰিছে লগতে এই গীতাশাস্ত্ৰ অৰ্জুনক কৃষ্ণই নিজৰ মুখপত্ৰ বিগত কৰিছে এইকেইজনেও গীতাৰ মাহাত্মটো
কিঞ্চিত নেজানে এটা প্রশ্ন হয় যে এই ঈশ্বরকে যেন কিঞ্চিত নেজানে কারণ করবে হ্যাঁ অর্থাৎ ভগবানের স্বরূপ হল অনন্ত ভগবানের স্বরূপ হল অনাদি এই গীতাও স্বরূপ অনাদি আর অনন্ত যুক্ত তত্ত্ব ইয়ার কথা কই কোনেও শেষ করব নয় ইয়ার মহিমা কই কোনেও অন্ত করব নয় সেইটো কারণে ভগবান কৃষ্ণই তাপর যুগত অবতার লৈছে ইয়া তেওঁ অংশ অবতার সেইখন মুখপদ্মে তেওঁ যুগে যুগে যদি গীতাৰ মহিমা কৈ থাকে এই গীতাৰ মহিমা কেতিয়াও শেষ নহয় সেইটো কাৰণে কৈছে মই আৰু অৰ্জুনেও ইয়াৰ মহিমা কিঞ্চিত জানো বুলি অৰ্থাৎ গীতাৰ মহিমা অনন্ত আৰু কিমান হে ৰাম লেখ অংশ জানে মাত্ৰ আন যতজন অজিমতে শুনিলো করে সংক্ষেপে বর্ণন অগাভীরূপী বেদ শাস্ত্র শ্রীকৃষ্ণে দোহয় হে বৎসরূপ ধরি তাক অর্জুনে পিয় প্রথমতে কইছিল অর্জুন জীবাত্মা মানে বারো কৃষ্ণ কি কৃষ্ণ হল পরমাত্মা পরমাত্মা কি পরমাত্মা হল বেদর গাভী বেদর গাভী মানে কি বেদর সমস্ত গুপুত তত্ত্ব এই গুপুত তত্ত্ববিলাক উপনিষদ রূপত ভগবান কৃষ্ণই নিজেই গ্রহণ করে অর্জুন স্বরূপ ভকতক কি করবলে কইছে পান করবলে হে রাম উদর ভরিয়া দুগ্ধ খাও জ্ঞানীগণ হে অর্জুনর আগে নিজে কহে নারায়ণ হে জীবর তারণ হে তো মাহাত্ম গীতার হে দৈব কি নন্দন কৃষ্ণে করিল প্রসার এ শাস্ত্রভাগ কৃষ্ণ প্রসার বুঝছে কেউ বুঝছে জীবক উদ্ধার করব জীবক উদ্ধার করার আটাইতকে ডাঙর উপায় হল গীতা শ্রবণ আর গীতা গৃহ কন্দল অসুখ অশান্তি সমস্তবিলাক গীতা পাঠৰ যোগেদি গীতাৰ যে মুনিখিনি এতিয়া তেওঁ শইকীয়াৰ বেলেগ মত হ'ব পাৰে বেলেগ এজনৰ বেলেগ মত হ'ব পাৰে কাৰণে তাহলে অর্থটা মানে সবাই বেলেগ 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 হ'ব পাৰে মানে তুমি ধৰা বেলেগ ভাবে ক'ব পাৰে আৰু অন্য এজনেও বেলেগ বেলেগ হ'ব পাৰে তাহলে স্ট্যাটিক নহয় স্ট্যাটিক নহয় নাই বস্তুটো গতি মোক কিন্তু মই হেৰি কৰিব নাই মোক কিন্তু অকণো গৰম উঠা নাই দেই মোক কিন্তু মোক কিন্তু অকণো গৰম উঠা নাই এ শুনে কিবা অভ্যাস কৰি তুজন অজ্ঞান লাভ কৰি বেনু আৰে যিতুজন দিবা ৰাত্ৰি যিতুজনে শুনে কিবা পঢ়ে এই হেলা ৰঙে সেইজনে সংসাৰ কতৰে সংসাৰ মানে দুখময় আৰু যান্তনাময় এই দুখময় যান্তনাময় এই মিছা সংসাৰখনৰ পৰা ঈশ্বৰ ভাৱনালৈ গৈ উদ্ধাৰ কৰিব পৰা কামটো গীতাই দিছে আমাক এই গীতাক শুনয় যিটো শুদ্ধ চিত্ত হৈ এই সুবৰ্ণ পাতৰ বস্ত্ৰ সূৰ্য দৈব চাই সুবৰ্ণ পাত্ৰ মানে হ'ল সাত্বিক গুণ সম্পন্ন আমাৰ সেই পুনৰ পাত্ৰ এটা বুলি বুজি লৈছে যাৰ লগত সাত্বিক গুণ আছে প্ৰেম আছে ভক্তি আছে শ্ৰদ্ধা আছে বিনম্ৰতা আছে মানে মাটি পাত্ৰও সুবৰ্ণ হ'ব মাটি পাত্ৰও সুবৰ্ণ হ'ব পাৰে হয়নে সেই পবিত্ৰতাখিনি যাৰ লগত আছে সেই পবিত্ৰতাখিনি লৈ যি গীতা স্বৰ্ণ কীৰ্তন কৰিছে হে প্ৰীতি হেতু পৰমাত্মা উৎসৰ্গ কৰিব হে যথাযোগ্য পুচি বাচক সন্তোষিব এ সুবৰ্ণ সহিতে বস্ত্ৰ দ্ৰব্য দিব দান এ বাচকৰ তুষ্ট প্ৰীতি হোৱে ভগৱান সুবৰ্ণ সহিতে মানে সেই সোণৰ লগত বস্ত্ৰ দান কৰাৰ কথা কোৱা নাই সুবৰ্ণ মানে সাত্বিক শুদ্ধভাৱে বুজি পাইছেনে বাৰু বস্ত্ৰ মানে আচলতে বিষয় বাসনা বন্ধনৰ পৰা মুক্ত হৈ নিচাজ খাবলৈ প্ৰেমভাৱে দিয়াৰ কথা কৈছে বস্ত্ৰ মানে আকৌ আমাৰ কাপোৰটো বুজে কাপোৰটো নহয় এই সুতনি গণতি শুনিও কৰিছি গণ
হে অর্জুন আগত স্বয়ং কহে নারায়ণ। হে গীতা পাঠ শেষ ইটো পাঠ যে করব, হে তেবে সে পাঠর ফল সিজন লভিব। ও গীতা পাঠ করি যদি ও মহাত্ম নপহে, ও বিথা দেখি জন গীতা পাঠ করি মরে। হে মহাত্মা কহিতে গীতা পহে কিবা শুনে, হে লভয় পরম গতি শ্রোতা বক্তা জনে। হে পুণ্য ফলে সংসারত রয় যিতু জন, হে অর্থ শুনি মহাত্মাকে করিলে শ্রবণ। হে শুনা সর্বজন ইটো মহাত্ম গীতার, হে যাহার প্রভাবে সুখে তরয় সংসার। ও গীতার মাহাত্ম্য এহি মানে সমাপন, হে হরি হরি বোলা সবে সভাসদগণ। হরি রাম, হে শুনা সর্বজন ইটো মহাত্ম গীতার, হে যাহার প্রভাবে সুখে তরয় সংসার। হ গীতার মাহাত্ম্যহি মানে সমাপন, হে হরি হরি বোলা সবে সভাসদগণ। হে হরি রাম, হে রাম রাম রাম, ও হরি ওদের।